আপুনি চাই আছে খবৰ হুবহু। সৌদি আৰবত যাত্ৰীবাহী বাছ দুৰ্ঘটনাগ্ৰস্ত। এই ভয়াৱহ দুৰ্ঘটনাত 35 গৰাকী পৰ্যটক নিহত হৈছে। বাছখনত আছিল ভাৰতীয় পৰ্যটক। বুধবাৰে নিশা সৌদি আৰবৰ মদিনাৰ পৰা 170 কিলোমিটাৰ আঁতৰৰ আল আখাল গাঁৱৰ হিজৰা পথত সংঘটিত হয় এই দুৰ্ঘটনাটো। এই দুৰ্ঘটনাগ্ৰস্ত বাছখনত আছিল 39 গৰাকী পৰ্যটক। দুৰ্ঘটনাত আহত হোৱা যাত্ৰীসকলক ইতিমধ্যেই স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। দুৰ্ঘটনা সন্দৰ্ভত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টুইটযোগে দুখ প্ৰকাশ কৰাৰ লগতে নিহতসকলৰ পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰে। এতিয়াও সন্ধান নাই হিমাচল প্ৰদেশৰ পাৰ্বতী নৈত নিখোজ গুৱাহাটীৰ যুৱতী প্ৰিয়ংকাৰ। প্ৰিয়ংকাৰ সন্ধানত আজি পুৱাৰে পৰা পুনৰ চলিছে উদ্ধাৰ অভিযান। বৰ্তমানেও পাৰ্বতী নৈত অব্যাহত আছে উদ্ধাৰ অভিযান। বুধবাৰে বান্ধৱীৰ সৈতে মণিকৰ্ণ ঘাটলৈ ফুৰিবলৈ যোৱাৰ পথত হঠাৎ পিছলি পৰিছিল দুগৰাকী যুৱতী। ধেমালি কৰি থাকোঁতেই হঠাৎ নৈত পিছলি পৰে দুয়োগৰাকী। ৰাইজে উদ্ধাৰ কৰে দাৰ্জিলিঙৰ কোমল নামৰ যুৱতীগৰাকী, কিন্তু পানীৰ তীব্ৰ সোঁতে উটুৱাই নিয়ে গুৱাহাটীৰ যুৱতী প্ৰিয়ংকা। এতিয়াও সন্ধান নাই হিমাচল প্ৰদেশৰ পাৰ্বতী নৈত নিখোজ হোৱা গুৱাহাটীৰ যুৱতী প্ৰিয়ংকাৰ। প্ৰিয়ংকাৰ সন্ধানত আজি পুৱাৰে পৰা পুনৰ চলিছে উদ্ধাৰ অভিযান। বৰ্তমানেও পাৰ্বতী নৈত অব্যাহত আছে উদ্ধাৰ অভিযান। বুধবাৰে বান্ধৱীৰ সৈতে মণিকৰ্ণ ঘাটলৈ ফুৰিবলৈ যোৱাত হঠাৎ পিছলি পৰিছিল দুগৰাকী যুৱতী। ধেমালি কৰি থাকোঁতেই হঠাৎ নৈত পিছলি পৰে দুয়োগৰাকী। ৰাইজে উদ্ধাৰ কৰে দাৰ্জিলিঙৰ কোমল নামৰ যুৱতীগৰাকী, কিন্তু গুৱাহাটীৰ প্ৰিয়ংকাৰ এতিয়ালৈকে কোনো সন্ধান নাই। আনফালে এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে গুৱাহাটীৰ আৰক্ষী আয়ুক্তই। গুৱাহাটীৰ এটা ছোৱালী প্ৰিয়ংকা জেৰ ছোৱালী তাতে হিমাচলত তাৰ এক্সিডেণ্ট কিবা হৈছে, তেতিয়া আমি কুল্লু SP লগত কথা পাতিলোঁ। আৰু কথা পতাৰ পিছত সেইটো গম পালোঁ কি প্ৰিয়ংকা নিজৰ এটা বন্ধু কোমল, দুনো কোমল যে আছে সেইটো দাৰ্জিলিঙৰ ছোৱালী হয়, আৰু প্ৰিয়ংকা যে আছে সেইটো আমাৰ ইয়াত কেদাৰ ৰোড যে আছে তাত মুকেশ জেনৰ ছোৱালী হয়। সেইটো তেখেতে কহিলে কি যে তেখেতে বিলাকত দিল্লীৰ পৰা পৰহি আহিছিলে, আৰু তাতে কুল্লুত এটা জেগা আছে তাত সেইবিলাক গেষ্ট হাউচত আছিলে, আৰু ৰাতিপুৱা যেতিয়া সেইবিলাক ঘূৰিব গৈছে তে একটা নদী কিনাৰত সেইবিলাক চেলফি লৈ আছিলে, ফটো চটো লৈ আছিলে, যি SP কৈছে, SP কুল্লুজী কৈছে, ফটো লৈ আছিলে, তেতিয়াই পাওঁটো ভৰিটো শ্লিপ কৰি গ'ল আৰু প্ৰিয়ংকা জৈন নদীত পৰি গ'ল। আৰু এতিয়ালৈ কালি ৰাতিলৈ যি মোৰ কথা হৈছে SP কুল্লু লগত, বডিটো এতিয়ালৈ ওলোৱা নাই, আৰু কোমল যে আছে সেইটো চেফ আছে, সেইটো তাত আছে। ইয়াত আমি তাৰ ঘৰত গ'লোঁ, লেকিন ঘৰৰ মানুহবিলাক খবৰ আগতে পাইছে আৰু সেইবিলাক গৈছে তাত। আৰু মই SPকে কৈ ৰাখিছোঁ কি যি আপডেট হ'ব, যেনেকুৱা আপডেট হ'ব এইটো মোক জনাব। এতিয়ালৈ তাৰ আপডেট কোনো এনেকুৱা ফোন অহা নাই কি বডি পাইছে। এতিয়া জেহাদীৰ ঘাটিত পৰিণত হৈছে বৰপেটা। বৰপেটাত পুনৰ মোষ্ট ৱান্টেড জেহাদীক গ্ৰেপ্তাৰ কৰা হৈছে। ভৱানীপুৰ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া দীপক বৰগোহাঁইৰ নেতৃত্বত যোৱা এটা আৰক্ষীৰ দলে বুধবাৰে বৰপেটাৰ এক গোপন স্থানত গ্ৰেপ্তাৰ কৰে আজহাৰউদ্দিন আহমেদ নামৰ জেহাদীটো। JMBৰ শীৰ্ষ নেতা আছিল ধৃত আজহাৰউদ্দিন। ধৃত আজহাৰউদ্দিনৰ ঘৰ তাৰাবাৰীৰ ৰৌমাৰীত। পশ্চিমবংগত অস্ত্ৰ প্ৰশিক্ষণপ্ৰাপ্ত আছিল আজহাৰ। তেলেংগানাৰ পৰা নিজ গৃহলৈ আহিছিল দুৰ্ধৰ্ষ জেহাদীটো। সম্প্ৰতি 7 দিনৰ বাবে আৰক্ষীৰ জিম্মাত ৰখা হৈছে দুৰ্ধৰ্ষ জেহাদীটো। আদালতত হাজিৰ কৰোৱাৰ পাছতেই প্ৰেৰণ কৰে আৰক্ষীৰ জিম্মালৈ। সুদীৰ্ঘ 5 বছৰ আৰক্ষীৰ চকুত ধূলি দি পলাই সাৰিবলৈ সক্ষম হৈছিল এই দুৰ্ধৰ্ষ জেহাদীটোৱে। মঙলবাৰে নিশা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে জেহাদীটো। পূৰ্বেও বৰপেটাত গ্ৰেপ্তাৰ হৈছিল কেইবাটাও জেহাদী। এইবিলাক মানুহৰ লগত আমাৰ সম্পৰ্কই নাই, তথাপি নাই আৰু বাহিৰে বাহিৰে যিখিনি আৰু শুনা পাওঁ আমি। পৰিয়ালৰ মানুহতো ঘৰতে নাই, আজিতো ঘৰত তালা লগাই আছে, ঘৰতে নাই। মই জনা মতে তাৰ মা আৰু দেউতাই আছে, ভাইটি এটাইতো পঢ়ি আছে বাহিৰত, বাহিৰত মানে আমাৰ হেৰিতে বৰপেটাতে। আজহাৰৰ কথাটো আমি শুনি আছোঁ হেৰি 2014 চনৰ পৰাই তাৰমানে এইবোৰ আমি দেখাও নাই, আৰু হয়তো আহা বুলি কোনো মানুহ তাতে আমি শুনাও নাই যে আজহাৰক হয়তো মই দেখা পাইছোঁ বা কিবা কিবি। ই যদি এইবিলাকত জড়িত নাই তেতিয়াহ'লে তাৰ পলাই থকাৰ কোনো দৰকাৰে নাই। অলপ অলপ জানো আৰু, মানে আমি একলগত আমাৰ তলৰ বেচৰ পৰা লৰাই আমি দানেচালি আমি মাদ্ৰাছাত একলগত পঢ়িছিলোঁ। আমি মানে কাম কৰা মানুহ, ক'ত কাম কৰোঁ ক'ত নকৰোঁ এইটো মানে নানান কামত থাকোঁ আৰু, ইয়াক বহুদিন ধৰি দেখা নাই আৰু।
জেহাদীর লগত সম্পর্ক আছিল এই কথা জানি নাকি? এইটো এইটো সঠিক কব নো। দেতাক আমার ইফালে তিনিআলি একটা চক আছে, এই চকত এর দেতাক মাঝে মাঝে যাই থাকে, লাঠি এডাল ভরগরি ভরগরি যাই থাকে দেখাব। আর জেহাদি এই তো আপনার ভাল বস্তু নয়, ইহতে বেয়া কাম করে আছে, যেহেতু যে দোষ করে আছে, যেহেতু ইহতে শাস্তি পাব লাগা সে পাব লাগে।